স্বাগতম জানাইছো, মই দীক্ষিত শর্মা। সমগ্র বিশ্ব কোভিডৰ সংক্রমণত আছে আৰু এই কোভিড সংক্রমণৰ ফলত দেখা পোৱা গৈছে যে যেনেধৰণে অর্থনীতিৰ ওপৰত প্ৰভাৱ পৰিছে তাৰ বেয়া প্ৰভাৱ এই মুহূৰ্তত দেখা পোৱা গৈছে শিক্ষা ব্যৱস্থাৰ ওপৰতো পৰা দেখা পোৱা গৈছে। কাৰণ মাৰ্চৰ মাজভাগৰ পৰাই দেশৰ সম্পূৰ্ণ যি শিক্ষা যি অনুষ্ঠানসমূহ আছে সেই অনুষ্ঠানসমূহ বৰ্তমান বন্ধ হৈ আছে। কেতিয়া খুলিব এই সন্দৰ্ভতো কোনো ধৰণৰ সিদ্ধান্ত এই মুহূৰ্তলৈকে হোৱা নাই। কিন্তু পৰৱৰ্তী সময়ত শিক্ষা ব্যৱস্থাটো কেনেধৰণে পুনৰ অৱস্থালৈ আনি আগৰ অৱস্থালৈ আনিব লাগিব এই সন্দৰ্ভত কথা পাতিবলৈ বৰ্তমান মোৰ লগত আছে USTMৰ চাঞ্চেলাৰ মেহবুবুল হক। আপোনাক প্ৰথমে স্বাগতম জনাইছোঁ। ইতিমধ্যে কোভিডৰ যি ভয়াৱহতা আছে সেই ভয়াৱহতা এই মুহূৰ্তলৈকে সমগ্ৰ বিশ্বত আছে, দেশতো দেখা পোৱা গৈছে আক্ৰান্ত লোকৰ সংখ্যা বাঢ়ি বাঢ়ি গৈ আছে বা তেনেকুৱা ধৰণৰ এটা পৰিস্থিতি বৰ্তমান ৰাজ্যতো হৈ আছে। বিশেষকৈ বৰ্তমান দেখা পোৱা গৈছে যে অৰ্থনীতিৰ ওপৰতো স্পষ্টভাৱে তাৰ প্ৰভাৱ পৰিছে, সেইটো কোনো সন্দেহ নাই। কিন্তু শিক্ষা যিটো ব্যৱস্থা আছে শিক্ষা ব্যৱস্থাৰ ওপৰতো তাৰ সমান্তৰালকৈ প্ৰভাৱ পৰা দেখা পোৱা গৈছে আৰু এটা ডাঙৰ এটা চেলেঞ্জ এটা প্ৰত্যাহ্বান আহি পৰিছে শিক্ষা ব্যৱস্থাৰ ওপৰত। এই মুহূৰ্তত আপোনাৰ অপেনিং ৰিমাৰ্কটো কি হ'ব, আপুনি কি ক'ব বিচাৰিব যে কেনেধৰণে শিক্ষা ব্যৱস্থাটোৰ ওপৰত প্ৰভাৱ পৰিছে আৰু ইয়াৰ তাক মানে ৰিভাইভ কৰিব কেনেধৰণে লাগিব? চাওক, মই যিহেতু ইমান বছৰৰ পৰা শিক্ষা জগতৰ লগত জড়িত আছোঁ, আমি এটা ইউনিভাৰ্চিটি চলাই আছোঁ, মই ভাবোঁ যে যেতিয়া ফাৰ্ষ্ট লকডাউন দিয়া হৈছিলে এক এপ্তাহ আঠ দিনৰ কাৰণে 24 তাৰিখৰ পৰা, আর এর পিছত বিভিন্ন ইন্টেলেকচুয়াল লেভেলত বিভিন্ন গবেষণা এনেকা ভাল অর্গানাইজেশনের পর বিভিন্ন ধরনের আর্টিকল আহিছে, তেতিয়া এটা এইটো ইমপ্রেশন আছিল যে এইটু কন্টিনিউ হব, বহুত দীঘলীয়া টাইমের কারণে কন্টিনিউ হব। মই তেতিয়াই ভাবু যে আমার পলিটিক্যাল গ্রুপস ইনস্টিটিউশনাল হেডস যাক আছে, ভাইস চ্যান্সেলার হোক, কলেজের প্রিন্সিপাল হোক বা বিভিন্ন স্টেক হোল্ডার্সে এটা ব্রেইনষ্টর্মিং এটা করব লাগিছিল যে আমার শিক্ষা যদি এই বস্তুটো বহুত দীঘলীয়া হয় আমার ওসরত কি প্ল্যানিং থাকে বলো। এনেকা ধরনের কোনো ইনিশিয়েটিভ আমি দেখা নাই, পলিটিক্যাল উইলও নাছিলে, বিভিন্ন ধরনের ডাঙর ডাঙর ইউনিভার্সিটির ভাইস চ্যান্সেলার হোক বা তেওঁলোকৰ আন্ডারত বিভিন্ন ধরনের এফিলিয়েটেড কলেজ হোক বা আমার নিচিনা যাক ইনস্টিটিউট চলাইছে, কারণ আমি তো গভর্নমেন্টের ডিসিশনের উপর ডিপেন্ডেন্ট, প্রাইভেট একটা ইনস্টিটিউশনে নিজে অকলে একো করব নয়, তেতিয়া এটা অর্গেনাইজ প্ল্যানিং করব লাগিছিল যে যদি বাই চান্স এনাদার 2-3 মান্থস যদি এনেকা কন্টিনিউ হয়ে থাকে আমি স্টুডেন্টসক কেনেকা সার্ভিস দিম। এটাই বস্তু আসলে সমাধান আসলে এই সবে জানে, ইট ওয়াজ অনলাইন এডুকেশন, বিভিন্ন ইনস্টিটিউশনে আমার দেশত বা বাহিরের কান্ট্রিত বিভিন্ন ইউনিভার্সিটিয়ে ইনক্লুডিং টপ টপ ইউনিভার্সিটি দে হ্যাভ দেয়ার অল্টারনেটিভ মেজার্স অফ অনলাইন এডুকেশন, কিন্তু অনলাইন এডুকেশন তো সদায় ইট ইজ নট দি রিপ্লেসমেন্ট অফ ফিজিক্যাল এডুকেশন, ক্লাসরুম টিচিং লার্নিং প্রসেসর সাবস্টিটিউট নহয়। তো সেই হিসাবত যেহেতু এতিয়া আগস্ট শেষ হল, আগস্টলৈকে এনেকা কোনো ধরনের সিরিয়াস কোনো স্টেপ ডিসকাশন ব্রেইনস্টর্মিং সেশন হাউ উই ক্যান গো হেড এটা, কারণ স্টুডেন্টর হায়ার এডুকেশনের ক্ষেত্র স্কুলের ক্ষেত্রতো আমি স্টুডেন্টে কম্পেনসেট করব পাৰিব, তেওঁলোকৰ সম্মুখত এটা লাইফ আছে, কিন্তু যিবিলাক স্টুডেন্ট ফাইনেল ইয়ারত আছে বা যিবিলাক স্টুডেন্টে PhD রিসার্চ করে আছে বা যিবিলাক স্টুডেন্ট মাষ্টাৰ ডিগ্ৰী ফাইনেল ইয়ারত আছে, সেইবিলাকৰ কাৰণে এটা অল্টারনেটিভ সলিউশন দিবলৈ আছে যিটো দিয়া নহল, যার কারণে আপনি দেখিছে বিভিন্ন ইউনিভার্সিটি এতিয়া এক্সাম লৈ পেলাই বিভিন্ন ধরনের প্রবলেম আহিছে। আমি বিইং এ প্রাইভেট ইউনিভার্সিটি আমি যেতিয়া ইভেন মোৰ মনত আছে 17 মাৰ্চ আমি তেতিয়াই আমি মিটিং পাতিছোঁ ফেকাল্টিক লৈ পেলাই দে, বিকজ উই আর নট এডপ্টেড, আওয়ার এডাপ্টেবিলিটি ইজ নট দেয়ার, সব ফেকাল্টি সব এনেকা কমফর্টেবল নহয় অনলাইন এডুকেশনের ক্ষেত্রে। তো আমি উইদিন 1 উইক আমি এন্টায়ার আমার যে বেস প্রমোট করব লাগে আমি প্রমোট করছো, এন্ড ফেকাল্টি হ্যাভ স্টার্টেড অনলাইন ক্লাসেস জাস্ট আফটার লকডাউন, যার কারণে আমি টাইমত কোর্সখানে শেষ করছো। একমাত্র প্রবলেম এইটাই আসলে যে উই কুড নট গিভ দি সলিউশন ফর দি স্টুডেন্টস হু আর ফ্রম সায়েন্স টিম, যেবিলাক স্টুডেন্টস সায়েন্সৰ আছে তেওঁলোকৰ সফিষ্টিকেটেড এক্সপেৰিমেণ্টৰ কথা আছে, মাষ্টাৰ ডিগ্ৰীত বিভিন্ন ধৰণৰ প্ৰজেক্টৰ কথা আছে, সেইখিনি আমি টাচ কৰিব পৰা নাই। আদাৰৱাইজ ষ্টুডেণ্টছক আমি 80% ছেটিছফাই কৰিব পাৰিছোঁ থ্ৰু অনলাইন এডুকেশ্যন। তাতে এটা প্ৰব্লেম আহিছিলে ইনিচিয়েলি যে এ গ্ৰুপ অফ ষ্টুডেণ্টছ, যিহেতু বিভিন্ন ষ্টুডেণ্টছ ইউনিয়নে সেইটো টাইমত হাইলাইট কৰিছে যে উই আৰ নট ৰেডি ফৰ অনলাইন এডুকেশ্যন, ইট ইজ ইম্পচিবল ফৰ আজ, উই ডোণ্ট হেভ এ মোবাইল ফোন, উই ডোণ্ট হেভ এ ইণ্টাৰনেট, এই বস্তুটো এটা আমিও এই বস্তুটো আমি মানে ফেস করছো, এ গ্রুপ অফ স্টুডেন্টস দে আর ফোকাসিং অন ইট। ইয়ার পিছত আমি কাউন্সেলিং করলো স্টুডেন্টসর, তেতিয়া দেখিলো যে স্টুডেন্টসর এই নাম্বারটো আস্তে আস্তে কমি আহিছে। ইয়ার পিছত যেতিয়া আমি এটা টেস্ট পাতিব বিচাৰিলো, এটা মানে এই অনলাইন টেস্ট এটা পাতিব বিচাৰিলো, তেতিয়া দেখিলো মোর দেন 95 স্টুডেন্টস হ্যাভ পার্টিসিপেটেড, তেতিয়া আমার পুরা এটা আইডিয়া হল যে স্টুডেন্টে যে ইন্টারনেট নাই
এই বস্তুটো ইমান সঁচা নহয় বা ষ্টুডেণ্টছে দোজ হু আৰ ইণ্টাৰেষ্টেড তেওঁলোকে অলপ মুভ কৰিছে ঘৰত নাই কিন্তু অলপমান মুভ কৰিলে অলপ ডিষ্টেঞ্চত গ'লে পৰীক্ষাটো দিব পাৰিব দিছ ৱে উই হেভ গেডাৰ দি এক্সপিৰিয়েঞ্চ কিন্তু এই বস্তুটো বেলেগ গভৰ্ণমেণ্ট ইনষ্টিটিউশ্যনে কলেজবিলাকে সেই এক্সপেৰিমেণ্ট কৰা নাই তেওঁলোকে কোনো ক্লাছ লোৱা নাই কাৰণ তেওঁলোকৰ ওচৰত কোনো ডাইৰেকশ্যন নাছিলে প্ৰপাৰ কংক্ৰিট ডাইৰেকশ্যনটো নাছিলে ইট ইজ কমপ্লিটলি লেকিং জাষ্ট লকডাউন এণ্ড লকডাউন তাতে যে ক্লাছ কৰিব লাগে বা ষ্টুডেণ্টৰ কেৰিয়াৰৰ কি হ'ব এতিয়া বৰ্তমানে কি প্ৰব্লেম হৈছে যে এটা ছেমিষ্টাৰটো গ'ল এটা নেক্সট ছেমিষ্টাৰটো ষ্টাৰ্ট কৰাৰ পৰা টাইম হৈছে এতিয়া নেক্সট ছেমিষ্টাৰৰ কোৰ্চটো ষ্টাৰ্ট কৰিব লাগে বিভিন্ন ইউনিভাৰ্চিটিত বা বিভিন্ন ছেমিষ্টাৰ বেছ কৰিব লাগে সেইকাৰণে প্ৰব্লেম এটা হ'ল পাষ্ট ছেমিষ্টাৰ এটা প্ৰব্লেম হ'ল যে নিউ ছেমিষ্টাৰৰ এই প্ৰব্লেমটো আহি পৰিছে আৰু আপুনিও জানে মই জানো যে ভেকচিনৰ পজিশ্যনটো বৰ্তমানে ষ্টেটাছ ইজ ভেৰি কনফিউজিং কেতিয়া আহিব নাহিব মই ভাবোঁ যে পলিটিকেল উইল থাকিব লাগিব কিন্তু এইটো ক্ষেত্ৰত যে আমাৰ ওচৰত এটা অৰ্গেনাইজ প্লানিং লাগিব যিটো ইনফ্ৰাষ্ট্ৰাকচাৰ কলেজবিলাকত নাই যিটো ইনফ্ৰাষ্ট্ৰাকচাৰ ইউনিভাৰ্চিটিত নাই যিটো আই টি ইনেবল ছাপৰ্ট যিটো লাগে সেই ছাপৰ্ট যদি আমাৰ হয় আৰু আমাৰ যদি টিচাৰবিলাক যদি ট্ৰেইণ্ড হৈ যায় মই ভাবোঁ এতিয়া আৰু দেৰি নকৰি পেলাই আমি অনলাইন এডুকেশ্যনটো কেৰি ফৰৱাৰ্ড কৰিব লাগে ফাৰ্ষ্ট চলিউশ্যন ইমিডিয়েটলি এণ্ড ছেকেণ্ড যে আমি যিহেতু আমাৰ চব বস্তু চলিছে ৱাইন শ্বপ ইজ অপেন বিভিন্ন বিজনেছ অৰ্গেনাইজেশ্যন ইজ অপেন এণ্টায়াৰ এভৰিথিং ইজ ফাংচনিং নাও কোনো জেগাত কোনো লকডাউন নাই যদি চব বস্তু সমাজৰ চব বস্তু চলিব পাৰিছে আমি আমাৰ হায়াৰ এডুকেশ্যনেল ইনষ্টিটিউশ্যনখিনি আমি যদি এটা প্লানিং ৱেত ফেজ ৱাইজ মেনাৰত য'ত এজন ভাল প্ৰিন্সিপাল ডাইনামিক প্ৰিন্সিপাল আছে য'ত ষ্টুডেণ্টখিনি মেচিয়ৰ হয় হায়াৰ এডুকেশ্যনৰ ষ্টুডেণ্ট কলেজ বা ইউনিভাৰ্চিটি সেইবিলাকত মই ভাবোঁ এটা ষ্টেগাৰিং কৰি পেলাই ষ্টুডেণ্টক গ্ৰুপ বনাই পেলাই অল্টাৰনেটিভ ডে সেই ছিষ্টেমত মই ভাবোঁ যদি আমি আগ নাবাঢ়োঁ তেতিয়া ষ্টুডেণ্টছৰ কমপ্লিট এটা একাডেমিক লস হ'ব পাৰে আৰু এই একাডেমিক লছটো ইটছ এ হিউজ লস বহুত মানুহে কৈ আছে বিভিন্ন একাডেমিচিয়ানে কৈ আছে যে যেতিয়া হোৱেন ষ্টুডেণ্ট উইল বি ফেচিং ইণ্টাৰভিউ ডিউৰিং দিয়াৰ এমপ্লয়াৰ মানে এপইণ্টমেণ্ট ইণ্টাৰভিউ দিয়াৰ কাৰণে তেতিয়া ক'ব তেতিয়া এনেকুৱা ক'ব পাৰে মানুহে যে কোভিড বেটচৰ ষ্টুডেণ্ট কোভিড বেটচৰ পাছ আউট চ' এই বস্তুবিলাক অভাৰকাম কৰাৰ এটাই ৰাস্তা হ'ল যে উই একাডেমিক কমিউনিটি বা একাডেমিক ষ্টেক হোল্ডাৰ্ছ বা যিবিলাক ইনষ্টিটিউশ্যন হ'লে তেওঁলোকৰ পলিচি এটা লাগিব দে বিকজ দেয়াৰ ইজ এ কমপ্লিট লেকিং অফ পলিচি আমি তাতে এটেনশ্যন দিয়া নাই আমি এটেনশ্যন দিছোঁ হেল্থ কেয়াৰৰ কাৰণে ফাইন ইট ইজ ভেৰি গুড বাট আমাৰ ওৱান থাৰ্ড অফ দ্য ছচাইটি দে আৰ দ্য ষ্টুডেণ্টছ কমিউনিটি দে আৰ বিলংগিং টু ষ্টুডেণ্টছ আইডাৰ ইন দ্য ফৰ্ম অফ টিচাৰ অৰ ইন দ্য ষ্টুডেণ্টছ এইবিলাক মানুহ এতিয়া কমপ্লিটলি আইডল হৈ আছে কোনো তেওঁলোকৰ ওচৰত ডাইৰেকশ্যন নাই বহুত ষ্টুডেণ্ট এতিয়া এংজাইটিত আহিছে আপুনি নিশ্চয় দেখিছে ছুপ্ৰীম কোৰ্টৰ ৰুলিং যিটো আহিছে যে এক্সাম পাতিব লাগে নীট এণ্ড এক্সাম এণ্ড দিছ ইজ দ্য ক্লিয়াৰ চেণ্টেঞ্চ বাই দি ছুপ্ৰীম কোৰ্ট ডেট উই কেন নট ষ্টপ দি লাইফ লাইফ মাষ্ট গ' অন চ' উই হেভ টু হেভ এ কাইণ্ড অফ ষ্ট্ৰেটেজি আজি ঠিক আছে আমাৰ বিভিন্ন এৰিয়াত আমাৰ ইমান কোভিডৰ এফেক্ট নাই বাট দেয়াৰ ইজ এ কলেজ তো গভৰ্ণমেণ্ট মাষ্ট হেভ এ প্লান ফেজ ৱাইজ প্লান বা কলেজ ৱাইজ প্লান বা ইউনিভাৰ্চিটি ৱাইজ প্লান আজি চাওক ৰিচাৰ্চ স্কলাৰবিলাকো ইউনিভাৰ্চিটি যাব পৰা নাই ৰিচাৰ্চ স্কলাৰবিলাকৰ বিভিন্ন লেব বেছড তেওঁলোকক সেইটোবিলাক বস্তুবিলাক আছে চ' এই বস্তুবিলাকৰ এটা প্ৰপাৰ প্লানিং যদি হৈ যায় তো মই ভাবোঁ ফেজ ৱাইজ যেতিয়া এইবিলাক বস্তু প্ৰব্লেম নাহিব তেতিয়া মানুহৰ কনফিডেঞ্চ বিল্ডআপ হ'ব আজি এটা পেৰেণ্টছ কমিউনিটি ষ্টুডেণ্টছ কমিউনিটি তেওঁলোকৰ কমপ্লেইন হ'ল যে ঠিক আছে আমাৰ এটা যদি এক বছৰ আমাৰ লছ হৈ যায় কোনো কথা নাই লাইফ লছ হোৱাতকৈ আমাৰ এক বছৰ লছ হোৱা এনেকুৱাও ষ্টেটমেণ্ট ওলাই আহে যে আমাৰ এক বছৰ লছ হৈ যোৱা কোনো কথা নাই বাট দে আৰ দ্য স্মলাৰ গ্ৰুপ মেক্সিমাম ষ্টুডেণ্টছ দে আৰ ইণ্টাৰেষ্টেড টু গ' উইথ চাৰ্টেন কাইণ্ড অফ প্ৰিকশ্যনছ আমাৰ ওচৰত ষ্টেণ্ডাৰ্ড অপাৰেটিং প্ৰচিজাৰ আমাৰ ওচৰত থাকিব লাগে আমাৰ ওচৰত ছেফটি মেজাৰ্ছ থাকিব লাগে আৰু মই ভাবোঁ যে ইমিডিয়েটলি ইনষ্টিটিউশ্যনবিলাকে হেড অফ দ্য ইনষ্টিটিউশ্যনছ আফটাৰ কনচাল্টিং উইথ দ্য হেল্থ অথৰিটি উই হেভ টু ষ্টাৰ্ট দি ইনষ্টিটিউশ্যন ফাংচনিং এই মুহূৰ্তত মই আপোনাৰ পৰা জানিব বিচাৰিম যে এটা নিশ্চিতভাৱে এই গোটেই বিষয়টোত এটা চৰকাৰৰো সদিচ্ছা থাকিব লাগিব অভিভাৱকৰো থাকিব লাগিব কাৰণ আজি ছমাহ হৈ গ'ল আৰু এইটো কিমান দিন চলিব এনেকৈ ধৰক গোটেই পৰিস্থিতিটো সদায় ৰাখিব নোৱাৰি ইউ এছ টি এমৰ ফালৰ পৰা আপোনালোকে কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰি আছে চাওক আমি এটা প্ৰাইভেট ইউনিভাৰ্চিটি উই আৰ কমপ্লিটলি ডিপেণ্ডেণ্ট অন দ্য গভৰ্ণমেণ্ট ডিচিশ্যন গভৰ্ণমেণ্টে যিহেতু মেঘালয় গভৰ্ণমেণ্ট ইজ ম'ৰ ষ্ট্ৰিক্ট ইন টুৱৰ্ডছ ছাচ কাইণ্ড অফ ক'ভিড নাইণ্টিন ইণ্টাৰষ্টেট মুভমেণ্টবিলাক ৰেষ্ট্ৰিকশ্যন কৰিছে আৰু আমাৰ ইউনিভাৰ্চিটিৰ কম্পজিশ্যনটো হ'ল উই হেভ এ ষ্টুডেণ্টছ ফ্ৰম অল অভাৰ দি নৰ্থ ইষ্ট আমি ইন দ্য মান্থ অফ এপ্ৰিল উই হেভ কনচাল্টেড উইথ দিছ অল উইথ দ্য এক্সপাৰ্টছ যে আমি কেম্পাছটো যদি আমি প্ৰটেক্ট কৰিব বিচাৰোঁ ফ্ৰম দি ক'ভিড নাইণ্টিন আমি কি কৰিব লাগে তো আমি এটা কমপ্লিট এটা প্ৰজেক্ট বনাইছোঁ উই হেভ কনচাল্টেড আমি চব ছেফটি ইকুইপমেণ্ট যিবিলাক লাগে এইবিলাক কিনিছোঁ প্ৰতিটো বিল্ডিঙত আমি ইনষ্টল কৰিছোঁ এতিয়াও আমাৰ
চারিটা পাঁচটা আমার স্যানিটেশন টানেল, বিগ স্যানিটেশন টানেল আমি ইনস্টল করেছো ক্যাম্পাসত, তো উই আর রেডি। প্লাস আমি এটা হল এতিয়া ইমিডিয়েটলি ইভেন এনি ইনস্টিটিউশন যত এইবিল সেফটি মেজার নাই তেওঁলোকে এই বস্তু করব পারে। ফর এক্সাম্পল 60 স্টুডেন্ট আছে এটা ক্লাসরুমত, ওয়ান থার্ড করে পেলায় 20 স্টুডেন্টসক মাতিব পারে। সিমিলারলি যার সায়েন্সর প্রেকটিক্যাল আছে তেওঁলোকে 10টা স্টুডেন্ট ল্যাবরেটরিত মাতিব পারে। কিন্তু এনেকা কমপ্লিট কোনো প্ল্যানিং কোনো ইনস্টিটিউশনত দিয়া হওয়া নাই, কোনো ডাইরেকশন দিয়া হওয়া নাই, তো প্রিন্সিপাল ইজ স্লিপিং, দি অ্যাডমিনিস্ট্রেটার্স আর দ্য স্লিপিং। সো আমি আমার এই এন্টায়ার বস্তুবিল করে পেলায় আমি রেডি হয়ে আসো, যেতে গভর্নমেন্ট উইল গিভ দি পজিটিভ নোট দেন ইমিডিয়েটলি উইল বি স্টার্ট গোটেই ব্যবস্থাখিনি আপনাদের ইতিমধ্যে অলরেডি আমি প্রক্রিয়ে করেছি। এই সময় যে ধরনের প্রিকশনস সকল ধরনের আপনাদের লই প্রস্তুত করে আছে। এই মুহূর্তে একটা প্রশ্ন এটা উত্থাপন হয় যে ইতিমধ্যে আপনি অনলাইন এডুকেশন সিস্টেমটার কথা কইছে, এনেকুৱা জায়গাটো আছে যে আপনি অনলাইন সিস্টেম করেছে কিন্তু ইন্টারনেট সার্ভিস সেই জায়গাখিন সিমানো ভাল নহয়। এটা ধরক যদি একটা ডর সমস্যা একটা সম্মুখীন হয়ে যাব যে একটা অনলাইন ক্লাস হয়ে আছে যিখিনি আর্বান এরিয়াত আছে তেওঁলোকেতো বাৰু ভাল ইন্টারনেট কানেক্টিভিটি পালে তেওঁলোকে ললে, কিন্তু এজন ছাত্র এনেকুৱা এটা আছে জায়গাত আছে যত তেওঁ এটা রিমোট এরিয়া আছে, তেওঁ মাঝে মাঝে অনলাইন তেওঁ ক্লাসটো পায় কিন্তু মাঝে মাঝে ইন্টারাপ্ট হয়ে যায়। সো তেনেকুৱা এজন ছাত্রৰ ক্ষেত্রতো আমি কিছু এইটো সমাধানটো চাও। এটা মই আগতে কৈছো যে যেতিয়া আমি বস্তুটো ডেমনষ্ট্ৰেট কৰিছোঁ আমি প্ৰেক্টিকেলি চাইছোঁ তেতিয়া দেখিছোঁ বহুত ষ্টুডেণ্টে 30% ষ্টুডেণ্টছে এইবিলাক অবজেক্ট কৰিছে। ক্লাছৰুমতো দেখিব যিকোনো এটা ক্লাছৰুমত আপুনি 20-25-30% ষ্টুডেণ্ট যিবিলাক অলপমান ইৰেগুলাৰ থাকে, ইমানা ইমান তেওঁলোকৰ ইনক্লাইনেশ্যন নাথাকে শিক্ষাৰ প্ৰতি, সেই ফাইনেলি আমি পাইছোঁ যে এনেকুৱা ধৰণৰ ষ্টুডেণ্টেই অবজেকশ্যনটো ৰেইজ কৰিছে যে আমি আমাৰ ইণ্টাৰনেট প্ৰব্লেম, আমাৰ মোবাইল ফোন নাই। আমি এনেকুৱা পাইছোঁ ষ্টুডেণ্টছে হোৱাটছএপত কণ্টিনিউৱাছলি কমপ্লেইন পঠিয়াই আছে কিন্তু কৈ আছে যে আমাৰ ঘৰত ইণ্টাৰনেট নাই, হোৱাটছএপ বিনা ইণ্টাৰনেটত নহয়। তো প্ৰেক্টিকেলি মই এইটো ডিনাই নকৰোঁ যে ষ্টুডেণ্টে প্ৰব্লেম পোৱা নাই ইণ্টাৰনেট পাইছে, কিন্তু 5-10% ষ্টুডেণ্টছৰ কাৰণে আপুনি 90% ষ্টুডেণ্টক আপুনি ষ্টেগনেণ্ট পজিশ্যনত ৰাখিব সেইটোতো কোনো জাষ্টিচ নহয়। 5-10% ষ্টুডেণ্টছৰ কাৰণে আপুনি এটা অল্টাৰনেটিভ পলিচি আনিব লাগিব। ফৰ এক্সাম্পল আপুনি মেটেৰিয়েল কিনি পঠাই দিলে, PDF কিনি আপুনি ইণ্টাৰনেটত কি কয় হোৱাটছএপত পঠাই দিলে, ঠিক আছে, হোৱাটছএপ গ্ৰুপত আপুনি নোটছটো দি দিলে, বা সেই ষ্টুডেণ্টছখিনিৰ কাৰণে আপুনি এটা বেলেগ পলিচি লৈ আহিব পাৰে। এতিয়া ফৰ এক্সাম্পল নীট JEEৰ কাৰণে মানুহ সুপ্ৰিম কোৰ্টত এপ্ৰ'চ কৰিছে, অলৰেডি এটা জাজমেণ্ট দিছে আৰু কৈ আছে যে আমাৰ চেণ্টাৰটো বহুত দূৰত হৈ আছে, আমি গাড়ী নাপাম, কৈ আছে যে আমি গ'লে আমি ইনফেক্টেড হৈ যাম। কিন্তু আমি যদি এই এনলাইটেড কমিউনিটি আৰু এডুকেটেড কমিউনিটিৰ ওচৰত যদি আমাৰ সেই এৱাৰনেছটো নাথাকে আৰু সেই চেলেঞ্জেছটোতো আমি যে অভাৰকাম কৰিব নাজানো, তো আমি ছ'চাইটিক কেনেকৈ আমি ছ'চাইটিত আমি লিডাৰশ্বিপ কেনেকৈ ল'ম? আজি মেডিকেলৰ কাৰণে ষ্টুডেণ্টে প্ৰিপাৰেশ্যন কৰি আছে, ষ্টুডেণ্টৰ মাজত এংজাইটি আহিছে, ষ্টুডেণ্টৰ মাজত বিভিন্ন ধৰণৰ ডিজিজ আহি আছে, ষ্টুডেণ্টে বিভিন্ন ধৰণৰ বেয়া বেয়া মেছেজ পঠাই আছে বিভিন্ন জেগাত, তেওঁলোকৰ পেৰেণ্টছক পঠাই আছে, টিচাৰ্ছক পঠাই আছে। তো এই ষ্টেগনেণ্ট পজিশ্যন বৰ্তমান যিটো ষ্টুডেণ্টৰ মাজত যে এটা বস্তু হৈছে, এইটো অভাৰকাম কৰাৰ কাৰণে একমাত্ৰ এটাই ৰাস্তা হ'ল যে উই হেভ টু হেভ এ ভেৰি ছিষ্টেমেটিক প্লান, ফেজ ৱাইজ প্লান, এণ্ড উই হেভ টু হেভ এ কাইণ্ড অফ ষ্টেগাৰিং ছিষ্টেম হোৱেয়াৰ উই কেন ডিভাইড দি ষ্টুডেণ্টছ ইন টু গ্ৰুপছ এণ্ড উই কেন ইনভাইট দি ষ্টুডেণ্টছ। যেতিয়া ষ্টুডেণ্টছ আহিব ওৱান উইক, 10 দিন, 15 দিন, 20 দিন পিছত যেতিয়া দেখিব যে দেয়াৰ ইজ ন' প্ৰব্লেম ইন এ পাৰ্টিকুলাৰ ইনষ্টিটিউশ্যন, দেন দি আদাৰ ইনষ্টিটিউশ্যন কেন কাম আপ। চ' এই মই ভাবোঁ যে গভৰ্মেণ্টে এই ষ্টেপটো ল'ব লাগে আৰু ইনষ্টিটিউশ্যনবিলাক ইমিডিয়েটলি হায়াৰ এডুকেশ্যন, আই এম নট টকিং এবাউট এ স্কুল, স্কুল মাষ্ট বি ষ্টপড ৰাইট নাও, বাট হায়াৰ এডুকেশ্যন মাষ্ট বি গ্ৰুপ বনাই পেলাই ফেজ ৱাইজ। ফৰ এক্সাম্পল আগতে ষ্টুডেণ্ট 6 দিন গৈছে আৰু 6 আৱাৰ্ছৰ কাৰণে গৈছে, এতিয়া ষ্টুডেণ্টক এলাউ কৰক 3 আৱাৰ্ছ 3 ডেইজ, এনেকৈ যদি আমি গ্ৰুপ বনাই দিওঁ, ইয়েছ, অল্টাৰনেট ডেইজ, আৰু কোনো ব্ৰেক থাকিব নালাগে, মাজতে কোনো ব্ৰেক থাকিব নালাগে, কণ্টিনিউৱাছলি 3টা ক্লাছ হ'ব। এতিয়া এ গ্ৰুপ অফ দ্য পেৰেণ্টছ বা ষ্টুডেণ্টছে তেওঁলোকে কৈছে যে আমি নাযাওঁ বিকজ উইল বি ইনফেক্টেড, সেইবিলাক ষ্টুডেণ্টছৰ কাৰণে ডাইৰেকশ্যন দিব লাগে যে লেট দেম একচেছ দি অনলাইন ক্লাছেছ। যেতিয়া এজন টিচাৰে গৈ পেলাই ক্লাছৰুমত ক্লাছ ল'ব ফিজিকেলি, সেই ফেচিলিটিটো অনলাইন এভেইলেবল কৰাৰ কাৰণে গভৰ্ণমেণ্টে ইনিচিয়েটিভ ল'ব লাগিব, কাৰণ কলেজবিলাকে সেইটোৱে ক'ব যে ইয়েছ আমিতো ফিজিকেলি ক্লাছ ল'ম কিন্তু আমাৰ ষ্টুডেণ্টছ দোজ হু আৰ নট জইনিং। এতিয়া গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ সেইটো অপশ্যন আহিছে যে ষ্টুডেণ্টছ ভলণ্টিয়াৰলি যদি যাব বিচাৰে, ক্লাছ এটেণ্ড কৰিব বিচাৰে, তেওঁলোকে যাব পাৰিব 21 ছেপ্টেম্বৰৰ পৰা। চ' এই বস্তুটোহে চলিউশ্যন হয় যে আমি ইনষ্টিটিউশ্যন অপেন নকৰিলে ছ'চাইটিৰ মাজত আৰু এটা প্ৰব্লেম ক্ৰিয়েট হ'ব, যিটো প্ৰব্লেম ছল্ভ কৰা টান হৈ যাব পিছত, সেইটো এটা গুৰুত্বপূৰ্ণ। ইতিমধ্যে আপুনি প্ৰাইভেট ইউনিভাৰ্চিটি হিচাপে আপুনি বহুত কথা উল্লেখ কৰিছে যে এই মুহূৰ্তত গভৰ্ণমেণ্ট যিখিনি ছেক্টৰত আছে সেইখিনি বাৰু তেওঁলোকে নিজক পিছলৈ লৈ যাব, কিন্তু প্ৰাইভেট ছেক্টৰত যিখিনি এডুকেশ্যনেল ইনষ্টিটিউট আছে বা যিসকল আছে তেওঁলোকৰ কাৰণে এটা ডাঙৰ প্ৰত্যাহ্বান হৈ আছে।
সো এই গোটেই প্ৰত্যাহ্বানটোক এই গোটেই চেলেঞ্জটোক প্ৰাইভেট ইউনিভাৰ্চিটিৰ পক্ষত কি ধৰণে ব্যৱস্থা ল'ব লাগে মানে চব প্ৰাইভেট ইনষ্টিটিউচন আমাৰ বুলি নহয় গুৱাহাটী গুৱাহাটীত বহুত প্ৰাইভেট ইউনিভাৰ্চিটি বা অল ইণ্ডিয়া লেভেলত বা গ্ল'বেলি প্ৰাইভেট ইনষ্টিটিউচন বিকজ দে আৰ ৰেছপনচিবল টু দ্য ষ্টুডেণ্টছ কমিউনিটি ষ্টুডেণ্টবিলাকে ফিজ দিয়ে তাৰ কাৰণে প্ৰাইভেট ইনষ্টিটিউচনবিলাকে ছাৰ্ভিচ দিব লাগিব আৰু প্ৰাইভেট ইনষ্টিটিউচন যদি ছাৰ্ভিচ ভালকৈ নিদিয়ে তেওঁৰ ছাৰ্ভাইভেলো মুস্কিল হ'ব এইকাৰণে আমি এটেনি কষ্ট আপুনি শুনি পেলাই ভাল পাব যে অলৰেডি আমাৰ কেইটামান কোৰ্চৰ নতুন ফ্ৰেছ বেটচ অলৰেডি দে হেভ জইণ্ট আণ্ডাৰ গ্ৰেজুৱেট অল ছ'চিয়েল চায়েন্স বি এ এল এল বি ফাৰ্মাচি এইবিলাক কোৰ্চ অলৰেডি আমাৰ ষ্টাৰ্ট হৈ গৈছে বেলেগ জেগাত এডমিশ্যনে হোৱা নাই তো উই আৰ ৰেছপনচিবল এণ্ড উই আৰ গিভিং দি আণ্ডাৰষ্টেণ্ডিং টু দ্য ষ্টুডেণ্টছ আমাৰ ষ্টুডেণ্টৰ আমি ফিডবেক লৈছোঁ যে ইফ উই ষ্টাৰ্ট দি ক্লাছেছ ৱেডাৰ ইউ উইল জইন মোৰ দেন 80% ষ্টুডেণ্ট দে ছেড দেট উইল বি জইনিং এতিয়া ইনষ্টিটিউচনৰ ৰেছপনচিবিলিটি হ'ব তেওঁলোকৰ এডমিনিষ্ট্ৰেশ্যনটো কেনেকুৱা প্ৰপাৰ মনিটৰিং মেকানিজম আছেনে এণ্ট্ৰি পইণ্টত তেওঁলোকৰ কি মেকানিজম ক্লাছৰুমত গ'লে ষ্টুডেণ্টৰ ছেফটি মেজাৰৰ কাৰণে কি ব্যৱস্থা আছে ষ্টুডেণ্ট যেতিয়া ওলাব তেওঁলোকক আমি কেণ্টিন বা এনেকৈ কমন প্লেচত আমি এলাউ কৰিব নালাগে ষ্টুডেণ্ট দে মাষ্ট গ' ডাইৰেক্টলি আউট চ' অল দিজ মেছেজ ট্ৰেন্সপৰ্টেশ্যন ফেচিলিটিত আমি কি চেনিটাইজেশ্যন প্ৰচেছ এডপ্ট কৰিছোঁ চ' ইফ দিজ থিংছ আৰ টেকিং কেয়াৰলি টেকিং নাইচলি মই ভাবোঁ কোনো ইনষ্টিটিউচন মানে এই অপাৰেট কৰাৰ কাৰণে প্ৰব্লেম নাপাব অন দ্য আদাৰ হেণ্ড গভৰ্ণমেণ্ট ইনষ্টিটিউচনত এই ফেচিলিটিবিলাক দিয়াত তেওঁলোকৰ প্ৰব্লেম বিকজ দে হেভ এ লিমিটেড বাজেট এণ্ড দে আৰ নট গেটিং ফেচিলিটি ফ্ৰম দি গভৰ্ণমেণ্ট তাতে বিভিন্ন ষ্টুডেণ্টে বিভিন্ন ধৰণৰ প্ৰব্লেম পাই আছে চ' মই ভাবোঁ যে এই বস্তুটো যদি প্ৰপাৰলি প্লানিং কৰা হয় আৰু ইনষ্টিটিউচনেল হেডে যদি ৰেছপনচিবিলিটি লয় ফেকাল্টিক যদি ইনভল্ভ কৰে এংগেজ কৰে আৰু বাকী ষ্টুডেণ্টছৰ মাজত যদি বিভিন্ন ভলণ্টিয়াৰ বনাই দিয়া হয় তেতিয়া মনিটাৰিং মেকানিজম হৈ থাকিব আদাৰৱাইজ সেই প্ৰব্লেমটো আহিব যে ষ্টুডেণ্টৰ মাজত গছিপিং হ'ব এটা ইনষ্টিটিউচনত আৰু ইনফেকশ্যনটো স্প্ৰেড কৰাৰ চান্স থাকিব ইয়াৰ কাৰণে বহুত বিভিন্ন পেৰেণ্টছে যাৰ এটা এজন ল'ৰা ছোৱালী আছে তেওঁলোকে ভয় খাই আছে যে আমাৰ ল'ৰা ছোৱালীক আমি ইনষ্টিটিউচন পঠালেতো প্ৰব্লেম হৈ যাব পৰীক্ষাৰ ব্যৱস্থাটো কি হ'ব লাগে পৰীক্ষাৰ আপোনালোকৰ আমি আমিতো পরীক্ষা অলরেডি কন্ডাক্ট করছো যেহেতু দেখিছো এই বস্তু আমার এক্সপিরিয়েন্স যেটা সব সাকসেসফুলি করেছে হ্যাঁ 2-3% স্টুডেন্টে দে কুড নট অ্যাটেন্ড দি এক্সাম আর বহুত স্টুডেন্টের এনেকা প্রবলেম আইছে যে এক্সামত বহিছে কিন্তু ইন্টারনেটটো ডাউন হয়ে গেছে এনেকা প্রবলেম সব এই প্রবলেমটো কোনে সলভ করিব পারিব এই প্রবলেমটো সলভ একমাত্র গভর্নমেন্টে করিব পারিব দে ক্যান গিভ দি ডাইরেকশন টু দা অল নেটওয়ার্কিং এজেন্সিজ দে হ্যাভ টু এক্সটেন্ড দি ফেসিলিটি টু দা রুরাল এন্ড রিমোট কর্নার্স ইমান 6 মাহ হয়ে গেল 7 মাহ হয়ে গেল এতিয়ালৈকে এই ধরনের লাইনত কোনো এটা ইনিশিয়েটিভ নাই আজি ফর এক্সাম্পল করিমগঞ্জের এটা বিলকুল রিমোট এরিয়াতে এটা স্টুডেন্ট আছে আমি সেইজন স্টুডেন্টক কি সাজেশন দিছো বোলে তুমি অলপ ঘৰৰ পৰা সাইকেল এটা লৈ টাউনৰ ফালে আহি যোৱা বা বাছত উঠি পেলাই টাউনত আহি 1 ঘণ্টা এক্সাম দি পেলাই তুমি ঘূৰি যাবা এনেকৈ সলিউশ্যন দি আছো বাট দিছ ইজ আজি ইণ্টাৰনেটটো সবতকৈ সস্তা বস্তু কিন্তু এই বস্তুটোত কোনো এটা ইনিশিয়েটিভ নাই যে এটা টাৱাৰ এটা এক্সট্ৰা বহাই পেলাই যদি ৰিলায়েন্সৰ কানেকশ্যন তাতে আছে ৰিলায়েন্স জিঅ' তাতে এটা এক্সট্ৰা টাৱাৰ বহাই দিলে এণ্টায়াৰ এৰিয়াটো কাভাৰ হৈ যায় 2 নম্বৰ য়েছ ইউনিভাৰ্চিটিবিলাকে ইনক্লুডিং চেণ্ট্ৰেল ইউনিভাৰ্চিটি দে কুড নট কণ্ডাক্ট দি এক্সাম বিকজ দেৰ ইজ ন' ফেচিলিটিজ আৰু ষ্টুডেণ্টে যে এনেকুৱা টেকনলজি আমাৰ ওচৰত নাই যে এটা ষ্টুডেণ্টে মেনিপুলেশ্যন কৰিছে নাই তাৰ ঘৰত বহি পেলাই সি মেনিপুলেশ্যন কৰিছে নাই এইটো চেক কৰিব নোৱাৰে লাইভ ষ্ট্ৰিমিং নহ'ব ইয়াৰ কাৰণে আমিও বিভিন্ন টাইমত সাজেশ্যন দিছিলোঁ যে প্ৰতিটো ডিষ্ট্ৰিক্ট হেডকোৱাৰ্টাৰত যদি 100 কম্পিউটাৰ দি পেলাই এটা যদি আইটি চেণ্টাৰ বনাই দিয়ে আৰু তাতে যদি নেটৱৰ্কিং ফেচিলিটি থাকে এনি ইউনিভাৰ্চিটি অফ দ্য কাউণ্ট্ৰি কেন কণ্ডাক্ট দিয়াৰ এক্সামিনেশ্যন ইফ ষ্টুডেণ্টছ আৰ বিলংগিং টু দিছ ডিষ্ট্ৰিক্ট কিন্তু এনেকুৱাও ইনিচিয়েটিভ হোৱা নাই যাৰ কাৰণে বিভিন্ন ইউনিভাৰ্চিটিয়ে অলৰেডি অনলাইন এক্সামবিলাক পাতিছে শেষ কৰিছে বিভিন্ন গভৰ্ণমেণ্ট ইনষ্টিটিউচনে কৰিব পৰা নাই মই ভাবোঁ যে এইটো টাইমত আমি ছিৰিয়াছলি বিভিন্ন ধৰণৰ এক্সাম মেথডলজি আমি অনলাইন পাতি সেমিষ্টাৰটো শেষ কৰিব লাগে আৰু নেক্সট সেমিষ্টাৰৰ কাৰণে ষ্টাৰ্ট কৰাৰ কাৰণে এটা প্লানিং কৰিব লাগিব ফৰ দি ষ্টুডেণ্টছ কেৰিয়াৰ ফৰ দি চেক অফ ষ্টুডেণ্টছ কেৰিয়াৰ হয় এই মুহূৰ্তত শেষ মন্তব্য আপোনাৰ পৰা ল'ব বিচাৰিম এই গোটেই প্ৰসংগত বা গোটেই আপোনালোকে ইউ এছ টি এম এ যি গোটেই বিষয়টোত খুব এটা প্ৰপাৰ ৱেত আপোনালোকে কামখিনি কৰি আছে চাইণ্টিফিক ৱেত আপোনালোকে ব্যৱস্থাখিনি কৰি আগবাঢ়িছে চ' ছাজেশ্যন কিবা দিব বিচাৰিব নেকি গভৰ্মেণ্টক বা কিবা আপোনাৰ ফালৰ পৰা পৰামৰ্শ আছে নাই আমি বিভিন্ন টাইমত আমি ছাজেশ্যন দিছোঁ বা এনেকুৱা আপোনাৰ আপুনি যেনেকৈ মোক মাতিছে ইণ্টাৰভিউ কাৰণে এনেকুৱা বিভিন্ন টাইমত কৈছোঁ ছাজেশ্যনটো এইটোৱে হ'ব যে ইনষ্টিটিউচন আৰু আমি ডিলে কৰিব নালাগে হায়াৰ এডুকেশ্যনত এণ্ড স্পেচিয়েলি ক্লাছ 10 ক্লাছ 12 সেইবিলাকৰ ইমিডিয়েটলি ক্লাছ ষ্টাৰ্ট কৰিব লাগে মই দেখিছোঁ মন্ত্ৰীয়ে অলৰেডি কৈছে যে ক্লাছবিলাক ষ্টাৰ্ট কৰিব আৰু নেক্সট ইউনিভাৰ্চিটিত স্পেচিয়েলি ৰিচাৰ্চ স্কলাৰবিলাকক ফ্ৰী কৰি দিব লাগে চ' দেট দে কেন গ' এণ্ড ডু দেয়াৰ এক্সপেৰিমেণ্টছ এণ্ড এভৰিথিং আৰু মাষ্টাৰ ডিগ্ৰী বা গ্ৰেজুৱেশ্যনৰ ক্ষেত্ৰতো যিবিলাক এক্সাম হোৱা নাই অনলাইন এক্সাম এটা পাতিব লাগে আৰু এক্সামৰ লগত আমি যিটো ফৰ্মুলা বনাইছোঁ
আমাৰ যিটো ফৰ্মুলা হ'ল যে অনলাইন এক্সামিনেশ্যনত আমি 50% মাৰ্কছ ৰাখিছোঁ, বাকী 50% প্ৰিভিয়াছ যিটো লকডাউনৰ আগত টেষ্ট হৈছে আৰু 25% ফ্ৰম দি প্ৰিভিয়াছ ছেমিষ্টাৰ এক্সামিনেশ্যন। এই ফৰ্মুলাত এটা বেলেঞ্চ হ'ব, কাৰণ বিভিন্ন ষ্টুডেণ্টে এইটো কুৱেশ্যন কৰিছে যে ষ্টুডেণ্টে মেনিপুলেশ্যন কৰিব পাৰে অনলাইন এক্সামিনেশ্যনত। চ' উই হেভ টেকেন লাইক দিছ। ছিমিলাৰলি অল ইউনিভাৰ্চিটিজ উইদাউট ৱেইটিং ফৰ এনাডাৰ ছিক্স মান্থ, কাৰণ ষ্টুডেণ্টৰ এটা একাডেমিক ইয়াৰ লছ কৰাতকৈ আমাৰ ওচৰত তাৰ ছাবষ্টিটিউট আছে, উই কেন গিভ দি চলিউশ্যন। আৰু ইণ্টাৰমিডিয়েট বেজ ষ্টুডেণ্টতো আমি এক্সপেৰিমেণ্ট কৰাৰ কাৰণে নৰ্মেল টাইম যেতিয়া আহিব তেওঁলোকৰ আমি পৰীক্ষা ল'ব পাৰিম, বাট চাইকলজি অফ দ্য ষ্টুডেণ্টছ কমিউনিটি ইজ বিকামিং ভেৰি ডেঞ্জাৰাছ নাও। চ' মই ভাবোঁ যে গভৰ্ণমেণ্টে এটা প্লান কৰিব লাগে, একাডেমিক কমিউনিটিক লৈ পেলাই এটা প্ৰপাৰ প্লানিং কৰি পেলাই ডাইৰেকশ্যন এটা ইমিডিয়েটলি কলেজবিলাকক দিব লাগে, প্ৰিন্সিপালক দিব লাগে, হেড অফ দ্য ইনষ্টিটিউচনক দিব লাগে, সকলোকে এটা, সো দেট দে কেন মেক গ্ৰুপ অফ দ্য ষ্টুডেণ্টছ, আৰু কাৰো যাতে কোনো লোকচান নহয়, আৰু এটা সুন্দৰভাৱে একাডেমিক এটো ইয়াৰটো সকলোৰে বাবে, টিচাৰসকল আৰু ষ্টুডেণ্টসকলৰ বাবে হয় যাতে। ধন্যবাদ জনাইছোঁ আপোনাৰ, আপুনি আমাৰ ষ্টুডিঅ'লৈ আহিলে আৰু সবিশেষ কথা ক'লে, আৰু আপোনালোকে কি পৰিকল্পনা কৰিছে সেই বিষয়ে ক'লে, ধন্যবাদ জনাইছোঁ। আৰু এয়া আছিল মেহবুবুল হক, তেওঁ USTMৰ চাঞ্চেলৰ হয়। তেওঁ এই গোটেই প্ৰসংগত এটা নতুন পদ্ধতিৰ মাধ্যমেৰে, ব্যৱস্থাৰ মাধ্যমেৰে চৰকাৰকো কৈছে যে আগবঢ়াই লৈ যাব লাগে শিক্ষা ব্যৱস্থাটো, যাতে কাৰো ক্ষতি নহয়, সি লাগিলে টিচিং ষ্টাফেই হওক, লাগিলে ছাত্ৰ সমাজেই হওক, কাৰো যাতে ক্ষতি নহয়, আৰু শিক্ষাৰ যিটো ক্ষেত্ৰ আছে সেই ক্ষেত্ৰটো যাতে অধিক ক্ষতি নহয় তাৰ বাবে সকলোৱে ব্যৱস্থা কৰিব লাগিব। টাইম মিটৰ এই বিশেষ অনুষ্ঠানৰ পৰা মই ডিকে শৰ্মা বিদায় লৈছোঁ। ধন্যবাদ, নমস্কাৰ।